হেল্ল' ফ্ৰেণ্ডছ স্বাগতম জনাইছোঁ আপোনালোকক ডিজিটেল লাইভ ডি এল ইউটিউব চেনেলৰ অন্য এটা ভিডিঅ' লৈ ফ্ৰেণ্ডছসকল আজি আমি আপোনালোকলৈ লৈ আহিছোঁ প্ৰধানমন্ত্ৰীৰ এটা নতুন আঁচনিৰ বিষয়ে পুৰুষ মহিলা সকলোৱে পাব এতিয়াৰ পৰা মাহত তিনি হাজাৰকৈ টকা কেনেকৈ পাব সবিশেষ চাওক আমাৰ এই ভিডিঅ'টোত বন্ধু বান্ধৱসকল ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে মই প্ৰতিটো ভিডিঅ'ৰ দৰে এটা ৰিকুৱেষ্ট কৰিব বিচাৰিছোঁ যদি এতিয়ালৈকে আমাৰ এই চেনেলটো আপোনালোকে ছছক্ৰাইব কৰা নাই তেতিয়াহ'লে আমাৰ এই ডিজিটেল লাইভ ডি ইউটিউব চেনেলটো আপোনালোকে ছাবস্ক্ৰাই কৰক আৰু কাষত থকা বেলাইকনটো প্ৰেছ কৰক বেলাইকনটো প্ৰেছ কৰিলে আমি আমাৰ চেনেলত যেতিয়া ভিডিঅ' আপলোড কৰিম লগে লগে আপোনালোকৰ মোবাইলত নটিফিকেশ্যন বাজি উঠিব আৰু সকলোৰে আগত চোৱাৰ সুযোগ পাব তো বন্ধু বান্ধৱসকল বল পলম নকৰাকৈ আমি ভিডিঅ'টো আৰম্ভ কৰোঁ বন্ধু বান্ধৱীসকল আজি আমাৰ ভিডিঅ'টো হৈছে যে প্ৰধানমন্ত্ৰীৰ এটা নতুন আঁচনিৰ বিষয়ে আজি আমি আপোনালোকক অৱগত কৰাম আৰু সেই আঁচনিটোৰ জৰিয়তে পুৰুষ মহিলা উভয়ে মাহিলী তিনি হাজাৰকৈ টকা পাব তো বন্ধু বান্ধৱীসকল কেনেকৈ পাব আৰু সেই আঁচনিটো কি সেই বিষয়ে আমি আমাৰ এই ভিডিঅ'টোত আপোনালোকক জনাই আছোঁ তো বন্ধু বান্ধৱীসকল বলক এতিয়া আমি এই বিষয়ে জানি লওঁ বন্ধু বান্ধৱীসকল এইটো হ'ল এটা পেঞ্চন স্কীম পেঞ্চন স্কীম সকলোৰে বাবে এটা ভাল খবৰ কেন্দ্ৰীয় চৰকাৰে মহিলা আৰু পুৰুষসকলক প্রতিমাহে তিনি হাজাৰ টকা দিব আপুনিও আবেদন কৰিব পাৰিব পি এম কৰ্ম য়োগী মানধন যোজনা এই আঁচনিটোৰ নামটো হৈছে প্ৰধানমন্ত্ৰী কৰ্ম য়োগী মানধন যোজনা আজি আমি আপোনাক এনে এক আঁচনি চৰকাৰী আঁচনিৰ বিষয়ে ক'ম য'ত আপুনি চৰকাৰৰ পৰা প্ৰতিমাহে তিনি হাজাৰ টকা লাভ কৰি কৰিব অৰ্থাৎ আপুনি বছৰি সম্পূৰ্ণ ছয়ত্ৰিছ হাজাৰ টকাৰ সুবিধা লাভ কৰিব পি এম কৰ্মী মণ্ডন যোজনা কেন্দ্ৰীয় চৰকাৰে দেশৰ সকলো শ্ৰেণীৰ বাবে বহুতো বিশেষ আঁচনি চলায় ইয়াত কেইবাটাও পেঞ্চন আঁচনি আৰু কেইবাটাও আৰ্থিক সাহাৰ্যপ্ৰাপ্ত আঁচনি অন্তৰ্ভুক্ত আছে আজি আমি আপোনাক এনে এক চৰকাৰী আঁচনিৰ বিষয়ে কম য'ত আপুনি চৰকাৰৰ পৰা প্ৰতিমাহে তিনি হাজাৰ টকা লাভ কৰিব অৰ্থাৎ আপুনি বছৰি সম্পূৰ্ণ ছয়ত্ৰিছ হাজাৰ টকাৰ সুবিধা লাভ কৰিব ইয়াৰ বাবে কোনো আবেদন কেনে আবেদন কোনে আবেদন কৰিব পাৰে আমি আপোনাক জনাওঁ পৰিকল্পনা পৰিকল্পনাটো দুহেজাৰ ঊনৈছ চনত আৰম্ভ হৈছিল এই চৰকাৰী আঁচনিখনৰ নাম হৈছে প্ৰধানমন্ত্ৰী কৰ্ময়োগী মন ধন যোজনা যাৰ অধীনত আপোনাক প্ৰতিমাহে তিনি হাজাৰ টকাৰ সুবিধা প্ৰদান কৰা হ'ব আঁচনিখন দুহেজাৰ ঊনৈছ চনত আৰম্ভ কৰা হৈছিল কোনে লাভম্বিত হ'ব এই আঁচনিৰ পৰা প্ৰধানমন্ত্ৰী কৰ্ময়োগী মন ধন যোজনাৰ অধীনত দেশৰ ক্ষুদ্ৰ দোকানী আৰু ব্যৱসায়ীসকলে যিসকল জি এছ টিৰ অধীনত পঞ্জীভুক্ত আৰু যাৰ টাৰ্ণঅভাৰ ওৱান পইণ্ট ফাইভ কোটি টকালৈকে হয় তেওঁলোকে অংশগ্ৰহণ কৰিব পাৰে আপুনি চি এছ চি লৈ গৈ এই আঁচনিৰ আবেদন কৰিব পাৰিবলৈ বন্ধু বান্ধৱীসকল এই আঁচনিটোৰ বিষয়ে আপোনালোকে আবেদন কৰিবলৈ হ'লে চি এছ চি লৈ যাব লাগিব প্ৰতিমাহে একাউণ্টত তিনি হাজাৰ টকা আহিব আপোনাক কওঁ যে এয়া এক প্ৰকাৰ পেঞ্চন আঁচনি যাক আপুনি ওঠৰ বছৰৰ পৰা চল্লিছ বছৰৰ ভিতৰত সুবিধা লাভ কৰিব পাৰিব ইয়াত ক্ষুদ্ৰ ব্যৱসায় আৰু ব্যৱসায়ৰ অন্তৰ্ভুক্ত আছে এই আঁচনিত ষাঠি বছৰ বয়সৰ পিছত হিতাধিকাৰীক পেঞ্চন হিচাপে প্ৰতিমাহে ত্ৰিছ হাজাৰ টকা প্ৰদান কৰা হ'ব বন্ধু বান্ধৱীসকল এইটো আপোনালোকে ষাঠি বছৰ পিছত পেঞ্চন হিচাপে তিনি হাজাৰ টকাকৈ মাহিলী পাব আপুনি মাত্ৰ পঁচপন্ন টকা প্ৰিমিয়াম পৰিশোধ কৰিব লাগিব যদি আপুনি ওঠৰ বছৰ বয়সত এই আঁচনিত অংশগ্ৰহণ কৰে আপুনি প্ৰতিমাহে পা মাত্ৰ পঁচপন্ন টকা প্ৰিমিয়াম পৰিশোধ কৰিব লাগিব একে সময়তে যদি আপুনি চল্লিছ বছৰ বয়সত এই আঁচনিত অংশগ্ৰহণ কৰে তেন্তে আপুনি প্ৰতিমাহে প্ৰিমিয়াম হিচাপে দুশ টকা পৰিশোধ কৰিব লাগিব বন্ধু বান্ধৱীসকল আপোনালোক ক্লিয়াৰ হৈ লওক যদি আপুনি ওঠৰ বছৰ বয়সৰ হয় আৰু আপুনি আবেদন কৰে তেতিয়াহ'লে মাহী মাহিলী আপুনি পঁচপন্ন টকাকৈ প্ৰিমিয়াম পৰিশোধ কৰিব লাগিব আৰু যদি আপুনি চল্লিছ বছৰ বয়সত হয় তেতিয়াহ'লে আপুনি মাহিলী দুশ টকাকৈ পৰিশোধ কৰিব লাগিব টকা পোনপটীয়াকৈ একাউণ্টলৈ আহিব প্ৰধানমন্ত্ৰী কৰ্ময়োগী মন ধন যোজনাৰ অধীনত পেঞ্চন হিচাপে প্ৰাপ্ত পৰিমাণৰ পোনপটীয়াকৈ হিতাধিকাৰীৰ একাউণ্টলৈ স্থানান্তৰ কৰা হয় হিতাধিকাৰীৰ বেংকৰ একাউণ্টত আধাৰৰ সৈতে লিংক হ'লেহে পৰি পৰিমাণটো একাউণ্টত উপনীত হ'ব আমি আপোনাক কওঁ যে ষাঠি বছৰ বয়সত কোনো অৰ্থ সমৰ্থন নথকা সামৰ্থ নথকা সকলো ব্যৱসায়ী তেওঁলোকে এই আঁচনিৰ জৰিয়তে লাভ কৰা পেঞ্চনৰ সৈতে তেওঁলোকৰ সমস্যা হ্ৰাস কৰিব পাৰে আপোনাক এই নথি পত্ৰবোৰ প্ৰয়োজন এই আঁচনিত কেৱল সেইসকল লোকেহে আবেদন কৰিব পাৰে যিসকলে ভাৰতৰ ব্যৱসায়ী ব্যৱসায় কৰে ভাৰতৰ বাহিৰত ব্যৱসায় কৰা ক্ষুদ্ৰ ব্যৱসায়ী আৰু ব্যৱসায়ীসকলে এই আঁচনিৰ লাভালাভ কৰিব নোৱাৰে এই আঁচনিৰ সুবিধা ল'বলৈ আপোনাৰ আধাৰ কাৰ্ড আধাৰৰ কাৰ্ডৰ সৈতে সংযোজিত বেংক একাউণ্ট জি এছ টি পঞ্জীয়ন নম্বৰ আৰু পাছপোৰ্ট আকাৰৰ ফটো থাকিব লাগিব প্ৰপত্ৰখন কট পূৰণ কৰিব আবেদনকাৰীসকলে সকলো প্ৰয়োজনীয় নথি পত্ৰৰ সৈতে নিকটতম চি এছ চি সেৱা কেন্দ্ৰলৈ আহিব পাৰে তাতে আপুনি আপোনাৰ অনলাইন পত্ৰ পূৰণ কৰিব লাগিব আৰু সকলো নথি পত্ৰ দিব লাগিব ইয়াক ইয়াক দাখিল কৰাৰ পিছত আপুনি এই আঁচনিৰ হিতাধিকাৰী হ'ব তো বন্ধু বান্ধৱীসকল সেই আঁচনিৰ বিষয়ে আমি আপোনালোকক জনালোঁ যদি আপোনালোকে ভাল পায় তেতিয়াহ'লে আপোনালোকৰ বন্ধু বান্ধৱীলৈ এই বিষয়ে এই ভিডিঅ'ৰ লিংকটো শ্বেয়াৰ কৰিব আৰু সকলোকে জানিবলৈ সুযোগ দিব শেষত আকৌ এবাৰ ৰিকুৱেষ্ট কৰিছোঁ যদি আমাৰ চেনেলটো এতিয়ালৈকে আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা ন'টিফিকেশ্যন বটনটো টিপি দিব নটিফিকেশ্যন পোৱাৰ বাবে তো আজিলৈ ইমানেই থেংক ইউ বাই বাই লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে